Hello friends, job news updates and entertainment of work sagatam. Aji ami ei video tut sam labor commissioner tot luwa podumor bikhoye. So friends, etu hoise labor commissioner tot advice tot apnalokok igoro mahar babe contractual basis of recruitment kora hobo. Iar first post tu hoise office assistant tot apnalokor qualifications bisara hoise graduate with minimum 50% marks ar logote knowledge of computer relations hobo laibo. MS Word, Excel, PowerPoint, Tele knowledge থাকা হব লাগিব আৰু আপোনাৰ যদি এক্সপেৰিয়েন্স আছে তেনেহলে আপোনাক প্ৰেফাৰেন্স দিয়া হ'ব এজ লিমিট দিয়া হৈছে 18 টু 44 ইয়াৰ্ছ মালি ৰেমুনৰেচনছ দিব 15000 পাৰ মান যদি ফিক্সড হয় আৰু এংগেজমেণ্ট হ'ব আপোনাৰ লেবাৰ অফিচাৰৰ অফিচ ফোকাজান হাফ লং মার্গৰিটা কৰিমগঞ্জ ডিফু লেবাৰ ইনস্পেক্টৰৰ অফিচ দুতনয় হাফজান মাজবাদ জয়পুৰ রংখং নারায়ণপুর মানকাসার লঙ্কা ডিমো ইয়ার যোনটো পিছৰ পোষ্ট হৈছে এইটো হৈছে গ্ৰেড 4 ইয়াতে আপোনালোকৰ কোৱালিফিকেচনছ বিচাৰ হৈছে ক্লাস 10 পাছ এজ লিমিট দিয়া হৈছে 18 টু 44 ইয়াৰ্ছ মালি ৰেমুনৰেচনছ দিব 11250 পাৰ মান্থ যোনটো ফিক্সড আৰু এংগেজমেণ্ট হ'ব আপোনালোকৰ এচিষ্টেণ্ট লেবাৰ কমিশ্যনাৰৰ অফিচ ধুবুৰী নগাঁও গোলাঘাট শিলচৰ ই বৰ্ড হেডকোৱাৰ্টাৰ আৰু আপোনালোকৰ এপ্লিকেশ্যনৰ ৰিচিপ্টৰ লাষ্ট ডেট হৈছে 12 ছেপ্টেম্বৰ 2018 3 PM-লৈ এপ্লাই কৰিবৰ কাৰণে আপোনালোকক এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব য'ত আপোনালোকৰ মোবাইল নম্বৰ ইমেইল আই ডি দিব লাগিব আৰু দুখন পাছপৰ্ট চাইজ ফটো লাগিব আৰু ডকুমেণ্টছ লাগিব য'ত আপোনালোকে ছেল্ফ এটাচ কৰি দিব লাগিব ইয়াৰ বাহিৰেও আপোনালোকক দুটা এনভেলপ লাগিব এখন ছেল্ফ এড্ৰেছ এনভেলপ আৰু এখন অফিচৰ এড্ৰেছৰ এনভেলপ আৰু এড্ৰেছটো হৈছে য'ত আপোনালোকে এপ্লিকেশ্যনখন জমা দিয়াৰ লেবাৰ কমিশ্যনাৰ আছাম কাম মেম্বাৰ ছেক্ৰেটাৰী আছাম বিলিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যনছ ৱৰ্কাৰ্ছ ৱেলফেয়াৰ বৰ্ড গোপীনাথ নগৰ গুৱাহাটী 15 এড্ৰেছটো আৰু একবাৰ পঢ়ি দিছোঁ লেবাৰ কমিশ্যনাৰ আছাম কাম মেম্বাৰ ছেক্ৰেটাৰী আছাম বিল্ডিং এণ্ড আদাৰ কনষ্ট্ৰাকশ্যনছ ৱৰ্কাৰ্ছ ৱেলফেয়াৰ বৰ্ড গোপীনাথ নগৰ গুৱাহাটী 16 চ' ফ্ৰেণ্ডছ এইটোৱে আছিল লেবাৰ কমিশ্যনাৰৰ এডভাইচটো যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি বেলটো প্ৰেছ কৰি ল'ব চ' ফ্ৰেণ্ডছ আজিলৈ ইমানতে সামৰিছোঁ ধন্যবাদ